হয় এইবাৰ অইল মেক্সৰ প্ৰতাৰণাৰ বিৰুদ্ধে ওলাই আহিছে অসম চাহ জাতি চাহ চাহ জনজাতি ছাত্ৰ সন্থাৰ লগতে স্থানীয় ৰাইজ আজি পুৱাৰে পৰা এনেদৰে মৰিয়নিৰ যি অইল মেক্সৰ অইল মেক্সৰ যি ফিল্ড আছে অইল মেক্সৰ বিৰুদ্ধে এনেদৰে অৱৰোধ কাৰ্যসূচী হাতত লৈছে অসম চাহ জনজাতি ছাত্ৰ সন্থা আঠ চাৰ তিয় উপভাষাৰ লগতে স্থানীয় ৰাইজ আৰু যি বাগিচা সংঘ আছে বাগিচা সংঘৰ সকলো ৰাইজে মিলি বিভিন্ন সময়ত প্ৰতাৰণাৰ অভিযোগ কৰি এওঁলোকে আজি এনেদৰে অৱৰোধ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ল আমাৰ লগত অসম চাহ জনাত্ৰ সন্থাৰ বিষয়ববী আছে কিয়ভাৱে আজি আপোনালোকে এনেদৰে প্ৰতিবাদ কাৰ্যসূচী ল'ব হয় যোৰহাট জিলাইটো আপোনাৰ টিয়চাৰপুৰ অন্তৰ্গত চেলেং চাহ বাগিচাত এটা তৈলক ক্ষেত্ৰ আজি প্ৰায় দহ পোন্ধৰ বছৰ আগতে হৈছিলে আৰু তিনি বছৰৰ পৰা অইল মেক্স নামৰ অইল মেক্স এছিয়ান এনাৰ্জি নামত ব্যক্তিগত খণ্ড এটাই তিনি বছৰে তেল ইয়াৰ পৰা আহৰণ কৰি আছে আৰু তেওঁলোকে বিক্ৰী কৰি আহিছে তো তেওঁলোকে যেতিয়া তেল খাদৰ নিচিনা যেতিয়া অনুষ্ঠান ক'ৰবাত হয় তেতিয়া সেই এই উক্ত জেগাত চি এছ আৰ তেওঁলোকে কাম কৰিব লাগে জনকল্যাণমূলক য'ত এফেক্টেড এলেকাত তেওঁলোকে কাম কৰিব লাগে যিটো বিষয়লৈ বহুবাৰ স্মাৰ্ট পদক প্ৰদান কৰা হ'ল জিৰ পদক কৰা হ'ল আৰু বহু আন্দোলন কৰা বহু বৰ পাছত যোৱা যোৱা বছৰ তেইছ চনৰ এপ্ৰিল মাহত জিলা আয়ুক্তজনৰ অধ্যক্ষতাত স্থানীয় বিধায়কৰ উপস্থিতিত আঠশাহ ৰাইজৰ উপস্থিতিত তেওঁলোকৰ এটা এগ্ৰীমেণ্ট হ'ল তেওঁলোকৰ উপস্থিতিতে অলম মেক্সৰ উপস্থিতিতে এটা এগ্ৰীমেণ্ট হ'ল এগ্ৰীমেণ্টত প্ৰায় দহ দফীয়া এগ্ৰীমেণ্ট কৰা হ'ল আৰু সেই গোটেই তাত বিষয়খিনি উত্থাপন আছিলে সেই যিখিনি এগ্ৰিমেণ্ট হ'ল এগ্ৰীমেণ্টত আজিলৈকে এক মানুহ এক তিল মানত তেওঁলোকে কোনো ধৰণৰ কাম নকৰিলে আমি তেওঁলোকক আজি সুধিছোঁ যে আপুনি এটা দেখুৱাই দিয়ক মানে এহেজাৰ টকাৰ কাম এটা দেখাই দিয়ক বুলি কৈছে ইমান কোটি কোটি টকা তেওঁলোকে ইয়াৰ পৰা ইনকাম কৰি আছে কোম্পানীটোৱে অসমৰ পৰা তেওঁলোকে বহুত টকা ইয়াৰ পৰা লৈ গৈ আছে বাহিৰলৈ কিন্তু এক হেজাৰ টকাৰ তেওঁলোক আমি কৈছোঁ এশ টকাৰ কাম এটা কওক দেখাই দিব পৰা নাই আৰু তাতে তেওঁলোকে উল্লেখ আছে এগ্ৰিমেণ্টত উল্লেখ আছে চাৰি নম্বৰ দফাত ষোল্ল টনৰ ওপৰত এই ৰুৰেল এলেকা তেওঁলোকক চলাব নোৱাৰিব কাৰ ছত্ৰ ছায়াত চল্লিছ টনৰ ওপৰত তেওঁলোকে গাড়ী চলাব পাৰিছে আমি যদি কোনোবা যদি বালি গাড়ী এটা বা কোনোবা যদি অলপ ৱেটৰ গাড়ী এটা যদি চলাই দিয়ে জিলা প্ৰশাসন বা পুলিচ প্ৰশাসনত বা যিকোনো ডিপাৰ্টমেণ্ট তাৰমানে একচন লয় আজি আমি আন্দোলন কৰিলে বা আমি ক'লে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব নেকি আমি নকৰিলে তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰিব নেকি তেনেকৈ ধৰণৰ আমি ইয়াত সন্দেহ হৈছে যিটো তেল বিক্ৰী কৰা আগতে ডিগবড বা তেওঁলোকৰ যিটো তেল চৰকাৰী যিটো অনুজ্ঞাপত তেওঁলোকে বিক্ৰী কৰিব লাগে এতিয়া আমি গম পাইছোঁ আমি আমাৰ চালানো এটা কবি আছে মোৰ ওচৰত শিৱসাগৰ পেণ্ট উদ্যোগৰ নামত তেওঁলোকে তেল বিক্ৰী কৰি আহিছে আমাৰ সন্দেহ হৈছে তেওঁলোকৰ নামত তেওঁলোকে ডিপু বা তেওঁ অন্যান্য জেগাত তেওঁলোকে তেলখিনি বিক্ৰী কৰি আহিছে গতিকে এনেধৰণৰ ইলিগেল কাম কৰি আছে জিলা উপায়ুক্ত অধ্যক্ষতা জিলা উপায়ুক্তৰ নিৰ্দেশনাত তেওঁলোকে ঘড়ীৰে মোহাৰি নামাৰি তেওঁলোকে কাম কৰি আহিছে কিন্তু জিলা প্ৰশাসন হওক বা চৰকাৰ পুলিচ প্ৰশাসন কোনো ধৰণৰ নাকি লগাব পৰা নাই বৰঞ্চ আমি আন্দোলন কৰিবলৈ আহিলে আমাকহে ভাবুকি দিয়ে আমাকহে দম দিয়ে এৰেষ্ট কৰা দম দিয়ে আমাকে দিয়ে তো এনেধৰণৰ চৰকাৰ এনেধৰণৰ আমি ধৰিকাৰ জনাইছোঁ আমাৰ সন্দেহ হৈছে চৰকাৰৰ কোনোবা কোনোবা মানুহ জড়িত হৈ ইয়াৰ পৰা তাৰ মানে লুণ্ঠন কৰি আছে মুনাফা লৈ আছে যাৰ কাৰণে তেওঁলোক আছে ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই আমি দাবী জনাইছোঁ ইয়াৰ পৰাই যে যদি তেওঁলোক ব্যৱস্থা গ্ৰহণ নকৰে স্বাধতা আমি তেওঁক শাখাত দাবী জনাইছোঁ যদি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নহয় আজি তেওঁলোকে স্পষ্ট কৰিব লাগিব এই কোনদিনৰ পৰা কাম কৰিব আৰু কেনেধৰণে তেওঁলোকে এই ইলিগেল কামবোৰ কেনেকৈ নাকি লগাব পাৰিব তেতিয়া আমি এই আন্দোলন কাৰ্য ঠাই ল'ম নহ'লে আমি ইয়াত ধাৰাবাহিক আন্দোলন কাৰ্য ধন্যবাদ আচলতে কাৰ বলত বলিয়ান হৈছে এই অইল মেক্স শেহতীয়াকৈ আমি গম পাইছোঁ যে অসমীয়া বিৰোধী কাৰ্যকলাপতো জড়িত হৈছে অইল মেক্স এই অভিযোগ উখাপন কৰিছে আচ্ছাই ইয়াত অসমীয়া বিৰোধী কাৰ্যকলাপত জড়িত হৈছে বুলি আপোনালোকে ইতিমধ্যে জানিবলৈ দিছে অসমীয়া ভা ভাষা ব্যৱহাৰ কৰাৰ কাৰণে কাৰোবাক ভাবুকিও আনিছে কি ক'ব আপুনি হয় সেইটো সঁচাকৈ দুৰ্ভাগ্যজনক কথা যিহেতু অইল মেক্স এনাৰ্জীৰ নামৰ যিটো কোম্পেনী ইয়াত বহিৰাগত কোম্পেনী ইয়াত এক শ বিঘা মাটি অধিগ্ৰহণ কৰি তেখেতসকলে খাৰুৱা তেল তেখেতসকলে উৎপাদন কৰি আহিছে ইয়াৰ ভিতৰতে যিসকল স্থানীয় যিসকল যুৱক ইয়াতে কাম কৰে তেখেতসকলক ইয়াৰ ভিতৰত যিটো বাউণ্ডেৰী ছাৰউণ্ডিং অইল মেক্স এনাৰ্জীৰ যিটো এৰিয়া আছে তাৰ ভিতৰত তেখেতসকলক অসমীয়া ভাষা কোৱাটোত মানে তেখেতসকলক মানে বাধা আৰোপ কৰা দেখা গৈছে ন'টিছ তেখেতসকলক দিয়া হৈছে এইটো কেনেধৰণৰ নীতি নিয়ম ইয়াতে তেখেতসকলে অসমত আহি তেখেতসকলে বিজনেছ কৰিবলৈ আহিছে তেখেতসকলে কৰক ব্যৱসায় কৰাত আমাৰ আপত্তি কৰিবলগা তাত কোনো কথা নাই কিন্তু এটা কথা কিন্তু স্পষ্টভাৱে আমি এই কথাটো কওঁ যে অসমীয়া ভাষা অসমত কৰিছে অসমীয়া ভাষা ইয়াত চলিব লাগিব অসমীয়াৰ প্ৰভুত্ব যেতিয়ালৈকে নাথাকে তেতিয়ালৈকে কিন্তু আমিও অক্ষান্ত নাথাকোঁ আমি এই কথাটো বাৰম্বাৰ কৈ আহিছোঁ যে অসমত থকা যিমানবিলাক চাহ বাগিচা আছে বিঘাই বিঘাই মাতি খা মাতি তেখেতসকলে এই অইল মেক্সেই হওক বা অন্যান্য যিবিলাক তেল খাৰুৱা তেলৰ নামত তেখেতসকলে খ খ বিঘাত তেখেতসকলে ভূমি অধিগ্ৰহণ কৰি আহিছে অধিগ্ৰহণ পৰিৱৰ্তে তেখেতসকলে যিখিনিত জনকল্যাণমূলক কাম কৰিব লাগে তাৰ ওপৰতো সম্পূৰ্ণ পিঠি দিয়া দেখা গৈছে ইয়াতে আপোনালোকে যদি চাই চেলেঙত যিটো অইলমেক্স এনাৰ্জী আছে তেখেতসকলে আজি সম্ভৱ তিনি বছৰ কাৰ্যকাল তেখেতসকলে ইয়াত কৰিলে তেখেতসকলে কোটি কোটি টকা তেখেতসকলে খাৰুৱা তেল বিক্ৰী কৰি আছে কিন্তু ইয়াতে তিল মাত্ৰ মানে এক টকাৰো ইয়াত ইনভেষ্টমেণ্ট তেখেতসকলে জনকল্যাণমূলক কামত কৰা নাই আমি এই কথাটো অতিকৈ এটা দুখ পাইছোঁ যিহেতু দুহেজাৰ তেইছ চনৰ এপ্ৰিল মাহত যিটো এগ্ৰিমেণ্ট হৈছিলে বা আমাৰ সন্মানীয় যিজন বিধায়ক মৰাণীয় সমষ্টিৰ আৰ্টছাৰ বিষবববীয়া ছুপাৰভাইজাৰী যিটো কমিটি আছে আৰু লগতে জিলা উপায়ুক্তৰ অধ্যক্ষতাত তেখেতসকলে এখন মিটিং আয়োজন কৰা হৈছিলে সেই অধ্যক্ষতাটোত সম্পূৰ্ণ যিখিনি কথা আছিলে দাবী আছিলে সম্পূৰ্ণ কথাখিনি তাত উল্লেখিত আছিলে আৰু এইটো চুক্তি হৈছিলে কিন্তু সেই চুক্তি মৰ্মে তাত এটা দফাৰ তেখেতসকলে কাম নকৰিলে সেইটো কাৰণে আমি ধিক্ষাৰ জনাইছোঁ আৰু আমি তেখেতসকলে বাৰম্বাৰ স্মাৰক পত্ৰ দি অহাৰ পাছতো তেখেতসকলে কি কেনেধৰণে কাম কৰিব নোৱাৰিলে আমি সেইটোত অতিকৈ দুখিত হৈ আজি আমি শেষত উপায়ন্তৰ হৈ আজি আমি ইয়াতে এই ধৰণে কাৰ্যসূচী কৰিবলৈ বাধ্য হৈছোঁ আৰু আমি যেতিয়ালৈকে জনকল্যাণ কামমূলক নকৰিব তেতিয়ালৈকে কিন্তু আমি এই আন্দোলন আজি প্ৰতিশ্ৰুতিও দিব লাগিব বা লিখিতভাৱে আমাক জনাব লাগিব যে কেতিয়াৰ পৰা কৰিব সেই কথাটো আমাক আজিয়ে এছুৰেঞ্চ দিব লাগিব তাৰ পিছতহে আমি এই কাৰ্যসূচী আমি উঠাই লওঁ হয় ধন্যবাদ এয়া আছিল অৱৰোধকাৰী আচলতে যি জনকল্যাণমূলক কাম কাজ কৰাৰ যি প্ৰতিশ্ৰুতি দিছিলে সেয়া প্ৰতিশ্ৰুতিতে হ'ল দুহেজাৰ তেইছ চনতে জিলা উপায়ুক্তৰ লগত হোৱা এক চুক্তিমৰ্মে এই অইল মেক্স কোম্পানীয়ে ইয়াত জনকল্যাণমূলক কাম কাজ কৰাৰ এক প্ৰতিশ্ৰুতি দিছিল কিন্তু আজিও সেই প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি ৰূপে হৈ গ'ল যাৰ ফলত আজি এনেদৰে আচ্ছা স্থানীয় ৰাইজ ওলাই আহিছে ৰাজপথলৈ আৰু অইল মেক্স সম্পূৰ্ণৰূপে অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰা দেখা গৈছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ